হেল্লো ব্রিয়ান জবিতাস কিচেন এন্ড ব্লগৰ নতুন এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু মোৰ পেহী লৰা দাদাৰ বিয়া, আমাৰ ঘৰৰ ওচৰতে ঘৰ হয়। আৰু যোৱাকালি আহি গ'লো, আজি জোৰণ দিবলৈ ওলাইছো। আপোনালোকে চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো। কইনাৰ ঘৰো বহুত বেছি দূৰ নহয়, দৰাই ফোন কৰি আছে আৰু আমি চবেই ৰেডি। বহুত মানুহ যাব বাছ নিব। এইফালে আমি গাড়ীত উঠিলোঁ, বাছত নগ'লোঁ, সৰু গাড়ীত উঠিলোঁ। এয়া বাইদেউ, খুৰীমা আৰু নমামী, আৰু মই পুৰা ব্লু ব্লু হৈ গৈছোঁ। কইনা ঘৰ পালোঁ আৰু চাই থাকিব আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো। আমাৰ বৌ, এজনীও বৌ, এইফালে আহি গ'ল আমাৰ কইনাজনী। চাই থাকক আপোনালোকে। আমি গা বেয়া লাগিছে, বহুত বেছি গৰম, ভালকৈ ভিডিঅ' কৰিব পৰা নাই। I don't know.
Thank you.
জুরুম বিন্দু হৈ গল এ আমাৰ বৌজনী কেনেকুৱা পাই জনাব আৰু ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিব এতিয়া আমি এখনমান ৰাস্তাৰ ফালে ওলাই যাম আৰু ইমানতে ভিডিওটো শেষ কৰিম প্লিজ ভাল লাগিলে লাইক কমেন্ট শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব আজিলৈ বাই বাই।